অসমৰ ক্ৰীড়া জগতৰ বাবে এটা ভাল খবৰ। দেশৰ শীৰ্ষতম মহিলা ফুটবল লীগলৈ গুৱাহাটী চিটি এফ চি। অসমৰ সৰ্বপ্ৰথম ক্লাব হিচাপে ইণ্ডিয়ান ওমেন্স লীগলৈ গুৱাহাটী চিটি এফ চি। অহা এক এপ্ৰিলৰ পৰা দিল্লীৰ ডক্টৰ আম্বেদকাৰ ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ইণ্ডিয়ান ওমেন্স লীগৰ কোৱালিফাইং মেচ, য'ত প্ৰথমবাৰৰ বাবে এই খেললৈ যোগ্যতা অৰ্জন কৰিছে গুৱাহাটী চিটি এফ চি। খেলখনত মণিপুৰৰ ইয়ুথ ৱেলফেয়াৰ ক্লাবৰ সৈতে প্ৰথমখন মেচত অৱতীৰ্ণ হ'ব গুৱাহাটী চিটি এফ চি। এই যোগ্যতা অৰ্জন কৰাৰ পাছতেই এতিয়া দৈনিক অনুশীলনত ব্যস্ত এইসকল উদীয়মান মহিলা ফুটবলাৰ। খেলখনক লৈ খুবেই আশাবাদী খেলুৱৈৰ লগতে প্ৰশিক্ষকো। বহুত গৌৰৱান্বিত কথা যে আমি ফাৰ্ষ্ট টাইমৰ কাৰণে IWL লীগ খেলিব যাই আছোঁ। তো গুৱাহাটী চিটি এফ চিয়ে প্ৰচেষ্টা চলাই আছে ভালেখিনিয়ে। আজি মোটামুটি আপোনাৰ ওৱান উইক হৈ গ'ল প্ৰেক্টিছ চলি থকা। দুবেলা আমি প্ৰেক্টিছ কৰি আছোঁ, ৰাতিপুৱা সন্ধিয়া দুবেলা আমি ছেশ্যন চলাই আছোঁ। ছোৱালীখিনিও আগ্ৰহী, সদায় ভালেখিনি ৰিজাল্ট দি আছে, তেওঁলোকে ভালকৈ প্ৰেক্টিছ কৰি আছে। আপোনাৰ আৰু ভালেখিনি প্ৰচেষ্টা চলাই আছোঁ আৰু আমি যিমানখিনি পাৰোঁ চেষ্টা কৰি আছোঁ যাতে আমি চেম্পিয়ন হৈ ঘূৰি আহোঁ উভতি। বহুত ভাল লাগিছে যে আমি তাত খেলিব পৰা চান্স পাইছোঁ। আমি যাতে ফাইনেল লেভেললৈ তাক যাব পাৰিম তাৰ কাৰণে ট্ৰাই কৰিম, চেষ্টা কৰিম। ছাৰে যেনেকৈ শিকাইছে তাৰ মতে যাতে আমি ভালকৈ গেম দেখাব পাৰিম তাৰ কাৰণে চেষ্টা কৰিম। প্ৰিপেৰেশ্যন ভালেই হৈ আছে, প্ৰেক্টিছ ভালেই হৈ আছে, কম সময়তে আমি প্ৰেক্টিছ কৰি আছোঁ। আনহাতে দিল্লীলৈ যাবলগীয়া বিজয়া মহিলা দলটোক লৈ খুবেই আশাবাদী গুৱাহাটী চিটি এফ চিৰ মহিলা দলৰ প্ৰশিক্ষক বিতু দাস। অহা 25 মাৰ্চত দিল্লীলৈ ৰাওনা হ'ব দলটো। আপোনাৰ 20 জনী ছোৱালী যাব, কোচেছ মেনেজাৰৰ লগত 3 জনী, 23 মেম্বাৰ্ছ যাব আপোনাৰ ইয়াৰ পৰা। উল্লেখ্য যে গুৱাহাটী চিটি এফ চিৰ প্ৰথমখন খেল অনুষ্ঠিত হ'ব মণিপুৰৰ আগশাৰীৰ ফুটবল ক্লাব ইয়ুথ ৱেলফেয়াৰ ক্লাবৰ সৈতে। আন দুখন খেল হ'ব ক্ৰমে গুজৰাটৰ আৰা এফ চি আৰু হিমাচল প্ৰদেশৰ গলাচু এফ চিৰ বিৰুদ্ধে। এই কথা জানিবলৈ দিছে প্ৰশিক্ষক বিতু দাসে। 3খন মেচ, প্ৰথম মেচখন আপোনাৰ এই ক্লাব এখনৰ লগত আছে, মই নামটো সঠিক ইমান নাজানো, কিন্তু আপোনাৰ প্ৰথম 1 তাৰিখে আমাৰ খেল আছে দিল্লীৰ লগত। ভিডিঅ' জাৰ্নেলিষ্ট দিব্যজ্যোতি বনিৰ সৈতে শান্তনু শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।